নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক স্বাগতম জনাইছোঁ তোমালোকৰ মৰমৰ ইউটিউব চেনেল ষ্টাডি ইন এছামিছ তোমালোকৰ সন্মুখত আজি আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ আৰু এই নতুন ভিডিঅ' তোমালোকক ছেবা এইচ এছ এল চি পৰীক্ষাৰ কাৰণে তোমালোকৰ বিজ্ঞান অৰ্থাৎ ছাইন্সৰ ষোল্ল নম্বৰ চেপ্তাৰ যিটো আছিল সেইটো হ'ল প্ৰাকৃতিক সম্পদৰ ব্যৱস্থাপনা এই অধ্যায়টোৰ সম্পূৰ্ণ আলোচনা লগতে প্ৰশ্ন উত্তৰ মানে প্ৰশ্ন উত্তৰৰ দ্বাৰা আমি সম্পূৰ্ণ চেপ্তাৰটো বা অধ্যায়টো আলোচনা কৰিম যদি ভিডিঅ'টো ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰিবা লগতে তোমাৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবা লগতে তোমালোকৰ যিটো পোন্ধৰ নম্বৰ চেপ্টাৰ আছে আমাৰ পৰিৱেশ নামৰ চেপ্তাৰ সেই চেপ্তাৰৰো যিখিনি ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু আলোচনা সেইখিনি কৰা হৈছে যদি তোমালোকে চোৱা নাই ডেছক্ৰিপশ্যনত লিংক আছে তাৰ পৰা গৈ পিনে চাই ল'বা বোলা আজিৰ যিখিনি ষোল্ল নম্বৰ চেপ্টাৰৰ কুৱেশ্যন আছে সেইখিনি চাই লওঁ ষোল্ল নম্বৰ চেপ্তাৰটো যিটো আছে এই ষোল্ল নম্বৰ চেপ্তাৰটোৰ পৰা ট'টেল ফাইভ মাৰ্ক আহিব আৰু এই ট'টেল ফাইভ মাৰ্কৰ ভিতৰত এটা কুৱেশ্যনেই আহিব আৰু সেই কুৱেশ্যনটোতে পাঁচ মাৰ্ক থাকিব আৰু সেই কুৱেশ্যনটো এনেকুৱাও হ'ব পাৰে ওৱান প্লাছ ফাইভ বা ওৱান প্লাছ টু প্লাছ টু এনেকুৱাও হ'ব পাৰে মানে ট'টেল মিলাই পাঁচ মাৰ্ক থাকিব সেইকাৰণে আমি গোটেইবোৰ কুৱেশ্যন ওৱান মাৰ্কৰো চাব লাগিব টু মাৰ্কৰ থ্ৰী মাৰ্কৰ গোটেইবোৰ কুৱেশ্যনে আমি চাব লাগিব ইয়াতে প্ৰথম যদি আমি চাওঁ যে গংগা কাৰ্যকৰী আঁচনি অৰ্থাৎ গংগা একশ্যন প্লেন কিমান চনত স্থাপন কৰা হৈছিল যিটো গংগা কাৰ্যকৰী আঁচনি বা গংগা একশ্যন প্লেন এইটো আমি জানো নাইনটিন এইট্টি ফাইভ চনত স্থাপন কৰা হৈছিল সেই চনটো লিখিব লাগে তেতিয়াহ'লে ইয়াৰ এন্সাৰটো হ'ব নাইনটিন এইট্টি ফাইভ তাৰপিছৰ কুৱেশ্যনটো চাবা যে এই গংগা কাৰ্যকৰী আঁচনি যিখন আছিল ইয়াৰ উদ্দেশ্য কি আছিল অৰ্থাৎ গংগা কাৰ্যকৰী আঁচনি স্থাপনৰ মূল উদ্দেশ্য কি আছিল গংগা কাৰ্যকৰী আঁচনি যিটো আছিল এই গংগাৰ নদীত বাঢ়ি অহা প্ৰদূষণ ৰোধ কৰাই আছিল গংগা কাৰ্যকৰী আঁচনিৰ উদ্দেশ্য গংগা নদীত যিটো দিনে দিনে বাঢ়ি আহিছিল প্ৰদূষণ আৰু এই প্ৰদূষণ ৰোধ কৰাই আছিল গংগা কাৰ্যকৰী আঁচনিৰ উদ্দেশ্য ইয়াৰ পিছত তিনি নম্বৰ কুৱেশ্যনটো চাবা কলিফৰ্ম বেক্টেৰিয়া ক'ত থাকে বা কলিফৰ্ম বেক্টেৰিয়া ক'ত পোৱা যায় ইয়াৰ যি এনচাৰ হ'ব সেইটো হ'ব মানুহৰ অনৰত কলিফ্ৰম নামৰ যিটো বেক্টেৰিয়া আছে সেইটো মানুহৰ অন্তৰত পোৱা যায় তাৰপিছত চাৰি নম্বৰ কুৱেশ্যনটো চাবা যে গংগা নদী প্ৰদূষণৰ মূল কাৰণসমূহ উল্লেখ কৰা গংগা নদী যে প্ৰদূৰ্ষণ হৈ আছে এই প্ৰদূৰ্ষণ হোৱাৰ মূল কাৰণসমূহ কি কি ইয়াৰ যি উত্তৰ সেই উত্তৰবোৰ চাবা গংগা নদী প্ৰদূষণৰ মূল কাৰণসমূহ হ'ল নাম্বাৰ ওৱান দূষিত আৱৰ্জনা প্ৰচুৰ পৰিমাণে পানীত বা নদীত প্ৰক্ষেপণ যিমানবোৰ দূষিত আৱৰ্জনা যিমানবোৰ বেয়া বা পৰিৱেশ প্ৰদূষণ কৰিব পৰা আৱৰ্জনা আছে এইবোৰ গংগা নদীত প্ৰক্ষেপণ কৰাৰ ফলত গংগা নদীৰ প্ৰদূষণ হৈ আছে নাম্বাৰ টু মানুহৰ বিভিন্ন ধৰণৰ কাৰ্যকলাপ মানুহৰ বিভিন্ন ধৰণৰ কাৰ্যকলাপ যেনে কাপোৰ ধোৱা গা ধোৱা ভস্ম নদীত প্ৰক্ষেপণ আদিও গংগা নদীত এই প্ৰদূষণটো বঢ়াই আছে নাম্বাৰ থ্ৰী আৰু লাষ্ট যে কল কাৰখানাসমূহৰ পৰা ওলোৱা ৰাসায়নিক দ্ৰব্য নদীত মিহলোৱা যিবোৰ কল কাৰখানা আছে যিবোৰ ফেক্টৰী আছে তাৰ পৰা ওলোৱা ৰাসায়নিক দ্ৰব্যসমূহ নদীত মিহলি হোৱাৰ ফলতো গংগা নদীটো দূষিত হৈছে ইয়াৰ পিছৰ কুইচনটো এই কুইচনটো কেতিয়াবা তোমালোকৰ পৰীক্ষাত পাঁচ মাৰ্কৰো আহিব পাৰে কেতিয়াবা তিনি মাৰ্কৰো আহিব পাৰে যে পৰিৱেশ ৰক্ষাৰ তিনিটা আৰৰ কথা আলোচনা কৰা পৰিৱেশ ৰক্ষা কৰাৰ কাৰণে তিনিটা আৰ আছে বা থ্ৰী আৰ তিনিটা আৰ বা থ্ৰী আৰ এই থ্ৰী আৰৰ বিষয়ে আলোচনা কৰিব লাগে বা এই প্ৰশ্নটো নাইবা দি এনেকুৱা আহিব পাৰে যে পৰিৱেশ ৰক্ষাৰ ক্ষেত্ৰত সাহকৰণ পুনৰ চক্ৰীয়কৰণ আৰু পুনৰ ব্যৱহাৰৰ গুৰুত্ব কি পৰিৱেশৰ যিটো ৰক্ষা এই ৰক্ষাৰ ক্ষেত্ৰত সাহকৰণ পুনৰ চক্ৰীয়কৰণ আৰু পুনৰ ব্যৱহাৰৰ গুৰুত্ব কি এই তিনিটাই হৈছে থ্ৰী আৰ ইয়াৰ যি উত্তৰ সেই উত্তৰটো চাবা যে পৰিৱেশ ৰক্ষাৰ তিনিটা আৰ হ'ল সাহকৰণ ব্ৰেকেটত ৰিডিউচ পুনৰ চক্ৰীয়কৰণ ৰিচাইকেল আৰু পুনৰ ব্যৱহাৰ ৰি ইউজ আৰু এইবোৰৰ বিষয়ে চাম প্ৰথম চাম আমি হাসকৰণ হাসকলৰণটো কি হয় ইয়াৰ বিষয়ে চাবা হাসকৰণ ইয়াৰ অৰ্থ হৈছে আমি ন্যূনতম পৰিমাণে ব্যৱহাৰ কৰা হ্ৰাসকৰণ মানে আমি যিবোৰ বস্তু ব্যৱহাৰ কৰি আছো এই বস্তুবোৰৰ ব্যৱহাৰ কমোৱা বা কমকৈ ব্যৱহাৰ কৰা উদাহৰণস্বৰূপে ফেন আৰু লাইটৰ বৈদ্যুতিক চুইচ অফ কৰি আমি বিদ্যুৎ সঞ্চয় কৰিব পাৰোঁ অযথা সময়ত যদি আমি ফেন আৰু লাইটৰ ছুইচবোৰ বন্ধ কৰি নথওঁ তেতিয়াহ'লে আমি বিদ্যুৎ খৰচ কৰি থাকোঁ এনে আৰু এইটো অফ কৰি দি আমি বিদ্যুৎ সঞ্চয় কৰিব পাৰোঁ ফুটা পানী পাইপ মেৰামতি কৰি পানী সঞ্চয় কৰিব পাৰোঁ যিবোৰ পাইপ থাকে পানী যোৱা সেই পাইপবোৰ যদি ক'ৰবাত ফুটা থাকে আৰু আমি যদি সেইটোৰ মাজত অলপ ফুটা আছে কিন্তু আমি পানী সদায় লৈ যাওঁ তেতিয়াহ'লে বহুতখিনি পানী দিনে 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 তাৰ পৰা অপচয় হৈ যায় আৰু সেই ফুটাবোৰো মেৰামতি কৰি আমি পানী সঞ্চয় কৰিব পাৰোঁ এইটো আছিল হ্ৰাসকৰণৰ বিষয় তাৰপিছততো চাবা পুনৰ চক্ৰিয়কৰণ পুনৰ চক্ৰীয়কৰণ ইয়াৰ অৰ্থ এয়ে যে আমি প্লাষ্টিক কাগজ কাচ আৰু ধাতুবৈ বস্তু সংগ্ৰহ কৰা যিবোৰ বস্তু আমাৰ ফালে চাৰিওফালে আছে যেনেকুৱা প্লাষ্টিক কাগজ কাচ আৰু ধাতুব বস্তু এইবোৰ সংগ্ৰহ কৰা আৰু ইয়াৰ পৰা ব্যৱহাৰ উপযোগী আন সামগ্ৰী যেনে ধৰি লোৱা প্লাষ্টিক বটল যিকোনো ইয়ে ব্যৱহাৰৰ উপযোগী আন সামগ্ৰী প্ৰস্তুত যেনেতো নহয় আন সামগ্ৰী প্ৰস্তুত কৰা যাৰ ফলত নতুনকৈ প্লাষ্টিক কাগজ কাচ আদিৰ সংশ্লেষণ বা ধাতুৰ আহৰণ কৰাটো আৱশ্য কৰাটো হ্ৰাস হয় পুনৰ চক্ৰিয়কৰণ মানে আমাৰ চাৰিওফালে যিখিনি বস্তু আছে প্লাষ্টিকেই হওক কাগজেই হওক কাচ হওক ধাতুবস্তেই হওক এইবোৰ সংগ্ৰহ কৰা আৰু এইবোৰ ব্যৱহাৰ কৰি আকৌ নতুনকৈ ব্যৱহাৰৰ উপযোগী বেলেগ ধৰণৰ সামগ্ৰীবোৰ প্ৰস্তুত কৰা যাৰ ফলত আমাৰ নতুনকৈ প্লাষ্টিক কাগজ কাজ আদিৰ সংশ্লেষণ কৰিব লগা যাতে নহয় অৰ্থাৎ এইটো এনেকুৱা ধৰণৰ কথা যে আমাৰ ঘৰত ধৰি লোৱা কিবা এটা বস্তু আমি ব্যৱহাৰ কৰিছো ব্যৱহাৰ কৰাৰ ফলত এইটো ব্যৱহাৰৰ অনুপযোগী হৈ গৈছে কিন্তু সেই বস্তুটো লৈ আমি আকৌ যদি বেলেগ কামত লগাব পাৰোঁ বেলেগ কামত মানে সেইটো ভাঙি যদি আকৌ বেলেগ বস্তু এটা বনাব পাৰোঁ তেতিয়াহ'লে সেইটো হ'ব পুনৰ চক্ৰিয়কৰণ মানে সেইটো চেম বস্তু এবাৰ ব্যৱহাৰ কৰি আৰু বেলেগ ধৰণে বনোৱা আকৌ বেলেগ ধৰণে বনোৱা তাৰপিছত তিনি নম্বৰ পইণ্টটো আছিল পুনৰ ব্যৱহাৰ এতিয়া চাবা এই পুনৰ ব্যৱহাৰ পুনৰ চক্ৰিয়কৰণতকৈ উত্তম কিয়নো পুনৰ চক্ৰিয়কৰণত শক্তিৰ অপচয় হয় পুনৰ ব্যৱহাৰ পুনৰ পুনৰ চক্ৰিয়কৰণতকৈ প্ৰকৃতিতে উত্তম সঁচাই উত্তম হ'ব কিয়নো পুনৰ ব্যৱহাৰত কোনো ধৰণৰ শক্তিৰ অপচয় নহয় কিন্তু পুনৰ চক্ৰিয়কৰণত শক্তিৰ অপচয় হয় পুনৰ চক্ৰিয়কৰণ মানে আমাৰ চাৰিওফালে বস্তু যিবোৰ আছে এইবোৰ গোট খুৱায় তাৰ পৰা নতুন বস্তু বনোৱা কিন্তু পুনৰ ব্যৱহাৰ মানে আমাৰ চাৰিওফালে যিখিনি বস্তু আছে সেইবোৰৰ আকৌ পুনৰ ব্যৱহাৰ কৰা সেইকাৰণে পুনৰ ব্যৱহাৰ পদ্ধতি ব্যৱহৃত সামগ্ৰী পাৰ্থক্যভাৱে পুনৰ ব্যৱহাৰ কৰা হয় যিহেতু পুনৰ চক্ৰিয়কৰণতকৈ পুনৰ ব্যৱহাৰ উত্তম সেইকাৰণে আমাৰ চাৰিওফালে যিখিনি বস্তু আছে সেইবোৰ প্ৰত্যক্ষভাৱে পুনৰ ব্যৱহাৰ কৰা হয় এতিয়া পুনৰ ব্যৱহাৰৰ বিষয়ে অলপ চোৱা জাম জেলি আৰু আচাৰ আদি অনা প্লাষ্টিকৰ বটলবিলাক ৰান্ধনীঘৰত বিভিন্ন বস্তু ৰাখিবলৈ ব্যৱহাৰ কৰিব পাৰি যে আমি জাম বা জেলি বা আচাৰ এইবোৰ আনিবলৈ যিবোৰ প্লাষ্টিক বটল ব্যৱহাৰ কৰোঁ যেনেকুৱা আমি এই মিঠাতেল আনা আনিবলৈ যিখিনি আমি বটল ইউজ কৰোঁ সেইখিনি আকৌ ৰান্ধনীঘৰত বেলেগ কামত যদি ব্যৱহাৰ কৰোঁ সেইটো হ'ব পুনৰ ব্যৱহাৰ নিশ্চয় তোমালোকে বুজি পাইছা ইয়াৰ পিছৰ কুৱেশ্যনটো এইটো হ'ল ছয় নম্বৰ কুৱেশ্যন আৰু এই ছয় নম্বৰ কুৱেশ্যনত আছে পৰিৱেশ শীতচি হ'বলৈ তোমাৰ কি কি অভ্যাসৰ পৰিৱৰ্তন কৰিব পাৰা পৰিৱেশটো যাতে ভাল হয় তাৰ কাৰণে তুমি বা তোমাৰ কি কি অভ্যাসৰ পৰিৱৰ্তন কৰিব পাৰিবা এই কুৱেশ্যনটো দিছে ইয়াৰ যি উত্তৰ সেইটো চাবা যে পৰিৱেশ শীতস্যী হ'বলৈ তলত দিয়া অভ্যাসৰ পালন কৰিব পাৰিম এন্সাৰটো মই তোমালোকৰ হৈ লিখি আছোঁ সেইকাৰণে লিখিছোঁ যে পৰিৱেশ সীতচ্য হ'বলৈ ভাল হ'বলৈ তলত দিয়া অভ্যাসৰ পালন কৰিব পাৰিম বা পৰিৱৰ্তন কৰিব পাৰিম নাম্বাৰ ওৱান যথেষ্ট পৰিমাণে বৃক্ষৰোপণ কৰা আমাৰ চাৰিওফালে প্ৰয়োজন নোহোৱাকৈয়ে আমি গছ পুলি ৰুই থাকিব লাগে আমি অযথা গছ কাটিব নালাগে নাম্বাৰ টু চাবা য'তে ত'তে আৱৰ্জনাবোৰ পেলোৱা বন্ধ কৰা এতিয়া চোৱা আমি কিবা এটা চিপছে খাইছোঁ বজাৰত সেই চিপ্ছটো আকৌ বাহিৰত পেলাই দিওঁ আমি কিন্তু সেইটো পেলাই নিদি ডাষ্টবিনত যদি থৈ দিওঁ সেইটো আৱৰ্জনাবোৰ চাৰিওফালে থাকি নাযায় সেইটোৱে য'তে ত'তে আৱৰ্জনাবোৰ পেলোৱা বন্ধ কৰিব লাগিব নাম্বাৰ থ্ৰী খাদ্যৰ অপচয় নকৰা আমি যিবোৰ খাদ্য খাই আছোঁ সেইবোৰৰ যাতে অপচয় নকৰোঁ নাম্বাৰ ফ'ৰ প্লাষ্টিকৰ মোনা ব্যৱহাৰ পৰিহাৰ কৰা আমি প্লাষ্টিকৰ মোনাৰ ব্যৱহাৰৰ পৰিৱৰ্তে আমি কাপোৰৰ মোনা ব্যৱহাৰ কৰিবলৈ ষ্টাৰ্ট কৰা বা আমি কাপোৰৰ মোনা ব্যৱহাৰ কৰি বজাৰ কৰিবলৈ আৰম্ভ কৰা ভাল নাম্বাৰ ফাইভ যে বৈদ্যুতিক লাইট পাংখা আদি ব্যৱহাৰ নথকা সময়ত বন্ধ কৰি ৰখা এইকেইটাই আছিল ছয় নম্বৰ কুৱেশ্যনৰ এন্সাৰ এতিয়া সাত নম্বৰ কুৱেশ্যনটো চাবা সাত নম্বৰ কুৱেশ্যনটো হ'ল খন্তেকীয়া উদ্দেশ্যৰে সম্পদ আহৰণ কৰাৰ সুবিধাসমূহ কি কি বা সুবিধা কি হ'ব পাৰে খন্তেকীয়া উদ্দেশ্যৰে যিখিনি আমি সম্পদ আহৰণ কৰোঁ তাৰ সুবিধা কি হ'ব পাৰে সেইবোৰ চাবা যে খন্তেকীয়া উদ্দেশ্য আগত ৰাখি সম্পদ আহৰণ কৰাৰ সুবিধাসমূহ হ'ল নাম্বাৰ ওৱান বৃহৎ সংখ্যক জনসংখ্যাৰ চাহিদা পূৰণ হ'ব খন্তেকা উদ্দেশ্যৰে যদি আমি সম্পদ আহৰণ কৰোঁ মানে অলপ কেইদিনৰ কাৰণে উদ্দেশ্য কৰি তেতিয়াহ'লে জনসংখ্যাৰ চাহিদা পূৰণ হৈ যাব নাম্বাৰ টু বৰ্তমান প্ৰজ প্ৰজন্মৰ প্ৰয়োজন পূৰণ হ'ব আৰু বৰ্তমান যিখিনি প্ৰজন্ম আছে এই গোটেই প্ৰজন্মখিনিৰে প্ৰয়োজন পূৰণ হ'ব নাম্বাৰ থ্ৰী বৃহৎ মুনাফা হ'ব অৰ্থাৎ তাৰ পৰা বেছিকে আমাৰ লাভৱান হ'ব পাৰিম বা বেছিকে আমাৰ তাৰ পৰা প্ৰফিট হ'ব নাম্বাৰ ফ'ৰ যে ঔদ্যোগিক আৰু অৰ্থনৈতিক উন্নয়নৰ লগত পৰিৱেশৰ সংৰক্ষণ হ'ব উদ্যোগিক আৰু অৰ্থনৈতিক উন্নয়নৰ লগতে পৰিৱেশৰো সংৰক্ষণ হ'ব ইয়াৰ পিছৰ কুৱেশ্যনটো চাবা সম্পদৰ এনেধৰণৰ সুবিধাৰ পৰা দীৰ্ঘমেধি ব্যৱহাৰৰ সুবিধাবোৰ কেনেকৈ পাৰ্থক্য কৰিবা অৰ্থাৎ সম্পদৰ যিটো আমি ক্ষন্তিক উদ্দেশ্যৰে বা হস্য ম্যাদী উদ্দেশ্যৰে যি আহৰণ কৰিছিলোঁ আৰু দীৰ্ঘম্যাদী উদ্দেশ্য যদি আগত ৰাখি আমি সম্পদ আহৰণ কৰোঁ এই দুটাৰ মাজত কি পাৰ্থক্য হ'ব ইয়াৰ যি উত্তৰ চাবা এইটো বক্স বনাবা তোমালোকে একফালে লিখিবা হস্য ম্যাদী এই সম্পদৰ আহৰণ আৰু আনফালে লিখিবা দীৰ্ঘম্যাদী উদ্দেশ্যৰে সম্পদ আহৰণ হসাদী উদ্দেশ্যৰে সম্পদ আহৰণ যদি কৰোঁ এক নম্বৰত ই সংৰক্ষণ সম্ভৱ নহয় অৰ্থাৎ হস্য ম্যাদী উদ্দেশ্যৰে যদি আহৰণ কৰোঁ ইয়াৰ সংৰক্ষণ সম্ভৱ নহয় মানে তোমালোকে এনেকৈ দুটা ঘৰ বনাবা ইফালে লিখিবা হস্যমেদী উদ্দেশ্যৰ সম্পদ আহৰণ ইফালে লিখিবা দীৰ্ঘম্যাদী উদ্দেশ্যৰ সম্পদ আহৰণ ইফালে এক নম্বৰত লিখিবা সংৰক্ষণ সম্ভৱ নহয় হস্য ম্যাদী উদ্দেশ্যৰে সম্পদ আহৰণ কৰা এইবোৰৰ সংৰক্ষণ সম্ভৱ নহয় নাম্বাৰ টু লিখিবা এইটো হ'ব হস্য ম্যাদীত যে অধিক হাৰত ব্যৱহাৰ নহয় কিন্তু ইফালে চাবা ইফালে যিটো পইণ্ট আছিল ইয়াৰ এক নম্বৰ পইণ্টটো মই কৈ দিছোঁ যে দীৰ্ঘমেদী এইটো সংৰক্ষণ সম্ভৱ হয় ইফালে হ'ব সংৰক্ষণ সম্ভৱ হয় ইফালে নহয় হ'লে ইফালে হয় এইটো হ'ল অধিক হাৰত ব্যৱহাৰ হয় হস মেদী যিটো এইটো হ'ল এই অধিক হাৰত মানে বেছিকৈ ব্যৱহাৰ কৰিব পাৰোঁ কিন্তু ইফালে লিখিব পাৰেও আমি যে ধীৰ গতিত ব্যৱহাৰ হয় এইটো মানে অধিক হাৰত ব্যৱহাৰ নহয় কম হাৰত ব্যৱহাৰ হয় নাম্বাৰ থ্ৰী ইফালে যে সম্পদৰ সম বিতৰণ নহয় কিন্তু এইফালে আমি লিখিম সম্পদৰ সম বিতৰণ হয় নিশ্চয় বুজি পাইছা নাম্বাৰ ফ'ৰ আৰু লাষ্ট যে আৱৰ্জনা ব্যৱস্থাপনা কৰা নহয় হসম্যাদী যিটো এইটোৰ আৱৰ্জনা ব্যৱস্থাপনা কৰা নহয় কিন্তু দীৰ্ঘম্যাদীটোত আৱৰ্জনা ব্যৱস্থাপনা কৰা হয় তাৰপিছৰ কুৱেশ্যনটো চাবা তাৰ পিছ এইটো হ'ল ন নম্বৰ কুৱেশ্যন আৰু এই কুৱেশ্যনটো বহুত ইম্পৰটেণ্ট হয় এই কুৱেশ্যনটো হ'ল সম্পদৰ সমভাৱে বিতৰণ হ'ব লাগে বুলি কিয় ভাবা সম্পদৰ সমভাৱে কিয় বিতৰণ হ'ব বুলি তুমি ভাবা এইটো লিখিব লাগে আমাৰ প্ৰাকৃতিক সম্পদৰ সম বিতৰণৰ কি শক্তিয়ে কাম কৰি আছে আমি যিবোৰ সম্পদ পাই আছো এইবোৰৰ সমানভাৱে কি শক্তিয়ে কাম কৰি আছে তাৰ বিষয়ে লিখিব লাগে চাবা ইয়াৰ এনচাৰ যে সম্পদৰ সম বিতৰণ হলে তাৰ পৰা ধ্বনী আৰু দুখীয়া সকলো লোক সমানে উপকৃত হব সম্পদৰ যদি সম বিতৰণ হয় তাৰ পৰা ধনী বা দুখীয়া যি মানুহ আছে সকলো লোকে সমানে উপকৃত হ'ব কিয়নো প্ৰতিজন ব্যক্তিৰ প্ৰাকৃতিক সম্পদ ব্যৱহাৰ কৰাৰ অধিকাৰ আছে কিয়নো প্ৰতিজন ব্যক্তিয়ে প্ৰাকৃতিক সম্পদবোৰ ব্যৱহাৰ কৰাৰ অধিকাৰ আমাৰ সংবিধানে বা আমাৰ সৃষ্টিকৰ্তাই দি দিছে তাৰপিছত চাবা যে ইয়াৰ বিৰুদ্ধে কি শক্তিয়ে কাম কৰি আছে আমাৰ প্ৰাকৃতিক সম্পদৰ সম বিতৰণৰ বিৰুদ্ধে কাম কৰা শক্তিসমূহ হ'ল নাম্বাৰ ওৱান দুৰ্নীতি যিবোৰ দুৰ্নীতি কৰি আছে এই দুৰ্নীতিৰ ফলতো আমাৰ প্ৰাকৃতিক সম্পদৰ সম বিতৰণ হোৱা নাই নাম্বাৰ টু ধনৰ লোভ মানুহে দুৰ্নীতি কৰিছে কিছুমানে আকৌ ধনৰ লোপ কৰিছে টকা পইচা লোপ কৰিছে যাৰ কাৰণে হোৱা নাই আকৌ আৰু এটা কাৰণ হ'ল ক্ষমতাশালী লোকৰ কৰ্তৃত্ব যিবোৰ ক্ষমতাশালী লোক আছে সেইসকলে বেছিকেই পায় আৰু এটা হ'ল ধনী শ্ৰেণীৰ খ্যাতি যিখিনি ধনী মানুহ আছে সেইখিনিক বেছিকৈ দিয়াটো এটা প্ৰৱণতাৰ সৃষ্টি হৈছে আজিৰ ভিডিঅ'টোত এইখিনিলৈ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ